গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো গাইজ, আজি মজাদাৰ ভিডিঅ' লৈ আহিম, কি ভিডিঅ' দেখাম, চাই থাকিব ভিডিঅ'টো। আজি আমাৰ ৰান্ধনি কি বনাইছে, তো আজি পুৰা হাইব্ৰিডিছ, আজি মূৰতটো আজি হাইব্ৰিডিছ হৈ আছে। বলক আজি দেখাই আছে, প্ৰথম হাইব্ৰিডিছটো দেখাই আছে প্ৰথমত। জিনিসটা দেখা পালে তো রাঁধুনি ভাজি কি বনে, কি ভাজি, কি ভাজি কি ভাজি আজ আইটেম কি কোয়া, সোনকালে কোয়া হয় বাবা, ইমান টাইম লাগে কোয়াতে, বাপরে বাপ, ভাবি আছো টাইম লাগবো অল্প কিছু, সাবাস হয় নাকি। তো গাইছ, আপোনালোকে নিশ্চয় গম পাম অলপ পিছতে ৰান্ধনীয়ে ক'ব কি বনাব কি নবনাই। তথাপিও কণ্টিনিউ ভিডিঅ'টো, ৰাতিপুৱা পোৱা যেতিয়া পানী খাব লাগে, পানী খোৱাই পাহৰি গৈছিলোঁ। তো ৰান্ধনীবোৰ কাৰণে পানী দি গৰম পানী হেৰি কৰি ৰাখিছে, পূৰা খাই দিওঁ। মানে এইটো ৰেগুলাৰ মোৰ কাৰণে, সদায় এইটো ৰেগুলাৰ ৰাতিপুৱাই পুৱাই ফাৰ্ষ্ট কাম এইটোৱে। খোৱা কাম পিছত আগত গৰম পানী কৰিব লাগিব, এক গিলাচ মানে এক কাপ, এনেকুৱা এক কাপ দিব লাগিব, বা ৰাতিপুৱা ডেইলি ৰাতিপুৱা এক কাপ গৰম পানী খাই দিওঁ। আপোনালোকে খাই দিব গৰম পানী, তাৰপিছত কি সুন্দৰ চব্জি লৈ আহিছে, চাওকচোন। বেঙেনা আছে, ফুল আছে, কচু আছে, আছিল আমাৰ বাৰীৰ পিছপিনে। অকণমান চাব আহিলোঁ, যিটো কি ধুনীয়া পৰিৱেশ, এইটো ৰাস্তা, যিজনে আহিছোঁ, এইটো বিল বুলি কয়, বিলৰ পিছপিনে, বিলতে আহিছোঁ, বাৰীৰ পিছপিনে বিল, বহুত পানী ইয়াত। তো চাব আহিলোঁ, আপোনালোকক দেখালোঁ, চেষ্টা কৰিলোঁ অকণমান, নেকি আৰু। তেতিয়া আমি ঘৰলৈ গৈ আছো। 2000 years later. তো গাইছ, আমি আইচক্ৰীম খাবলৈ গৈ আছো দোকান এটাত, ব'লক দোকানত লগ পাম, আৰু দোকানত কি কি আইচক্ৰীম আছে কমপ্লিট দেখাম, নেকি কিবা ক'বা আৰু, কি কি আইচক্ৰীম খাবা, হে দোকানত গৈ দেখাই আছো নেকি কি কি আইচক্ৰীম পাওঁ আমি। ব'লক তেনেহ'লে দোকানলৈ যাওঁ আমি। গাইজ, আহি পাইছোঁ আইচক্ৰীম দোকানটো, যিটো দোকানটো বন্ধ হৈ আছে, খুলিব ফোন কৰিছোঁ। তো তেতিয়া চাওঁ কি আইচক্ৰীম খাওঁ, দুজনে বহি আছোঁ দোকানৰ সন্মুখত অপেক্ষা কৰি। মালিক আহিব, দোকান খুলিব, দোকান তালা মৰা আছে, দোকান আছে তালা মৰা। তো তাৰ আগতে কাষ্টমাৰ বহি আছে, মাতিছোঁ আহিব, তাৰপিছত চাওঁ আইচক্ৰীম মিলে নে নাই, আপোনালোকক দেখাম আইচক্ৰীম পাওঁ না নাই, চাই থাকিব কণ্টিনিউ ভিডিঅ'টো। তো গাইছ, যিহেতু আমি আইচক্ৰীম লৈ আহিলোঁ কমপ্লিট, ভালকৈ আপোনালোকক দেখাব নোৱাৰিলোঁ এটা, তো সেইকাৰণে আইচক্ৰীম লৈ সেনে পাঁচটামান আইচক্ৰীম লৈ ঘৰলৈ আহি আছোঁ। তো ৰাস্তাত দুজনী এটা আইচক্ৰীম খাই যাম নেকি মনে মনে, এইটো ঘৰত কোৱা নাযাব কিন্তু, নেকি ঘৰত কবি নেকি, হে নকওক, মনে মনে ক'ব লাগিব, যাব লাগিব মনে মনে। তো আইচক্ৰীম মনে মনে এটা ওলাই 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 লওক আইচক্ৰীম, খাং এটা এটা দুজনী ওলা, হে কি আইচক্ৰীমটো ওলা, ঘৰত বনাই দিব না, ঘৰৰ আগতে খাই যাব লাগিব আৰু, পুৰা বৰ হৰামী হ'ব মনে মনে, এইটো নহয় এইটো নাই এইটো নহয় বা, ইমান টাইম লাগে আইচক্ৰীম, এ হে ৰহা নহি জাতা, তড়প হি এসি হে না, নহি নহি সকে সকে সকে, এটা আইচক্ৰীম ওলালো, আমি ধুনীয়া কৰি খাই যাম।
তুমি খোৱা এটা, তুমি নোখোৱা নেকি? তুমি এটা খোৱা, আইচক্ৰীম ওলাই লোৱা। তো গাইছ, আইচক্ৰীম ওলালো। ৰুকো জৰা, চবৰ কৰো, খাই আছো। হ্যাঁ, ঘৰলৈ গৈ আছো, নিলে আচপাই খাবলৈ। সেইবোলে ঘৰত যা খাব নেকি? ঘৰত যা যাবি, এইবোৰ ঘৰত যা খাব, লাজ পায় নেকি? তাৰ ৰাস্তাত খাওঁতে লাজ লাগে, হাতে হাতে লাজ লাগে, সেইকাৰণে কি ঘৰত যা খাব। তো গাই নিশ্চয় দেখা পাল, খেল খেলি আছে, অকণমান দেখালোঁ দূৰৰ পৰাই। যেতিয়া ঘৰত গৈ আছোঁ, চাওক ঘৰৰ ৰিয়েকশ্যন দেখা নাপায়, আইচক্ৰীম খাই কেনে পায়, খাই থাকিব। তো গাই আজি ভিডিঅ' এইখিনি আছে, ভিডিঅ' ভাল লাগিলে লাইক কৰিব, চেনেল ছাবস্ক্রাইব কৰিব নাপাৰিব, আৰু পাৰিলে এটা কমেণ্ট কৰিব। তো আপোনালোকৰ মৰম বহুত ভাল লাগিছে, এনেকুৱা মৰম দি থাকিব, আগলৈ ভাল ভাল ভিডিঅ' দি দিম নিশ্চয়। আপোনালোকে প্ৰমিছ কৰিছোঁ, তো তেতিয়া অতি সোনকালে আহি আছে ভাল ভাল ভিডিঅ' মই লৈ আহি আছোঁ আপোনালোকৰ, মানে লিখিব লগা যিটো মই কি কণ্টেণ্ট বনাওঁ, এনেকৈ আপোনালোকে নাচায় এনেকৈ কণ্টেণ্ট একো নাই, সেইকাৰণে ভালো নালাগে, নিজে গম পাওঁ, কাৰণ ভিডিঅ'ত কোনো কণ্টেণ্ট নাই। তথাপিও আপোনালোকৰ লৈ আহি আছোঁ, এতিয়া বাহিৰত যাম, তো ভিডিঅ'টো চাই থাকিব, ইয়াৰ পৰা পাৰিলে ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব, ছাবস্ক্ৰাইব কৰি ৰাখক, মানে ভাল ভাল ভিডিঅ' লৈ আহি আছোঁ। তো গাইছ আজিলৈ এইখিনি আছিল, তো চিলড্ৰেন টেক কেয়াৰ এণ্ড বাই বাই।